নমস্কাৰ বন্ধু বান্ধৱীসকল, খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে চেনেলটো প্ৰথম আহিছে তেতিয়া চেনেলটো এবাৰ লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া গভৰ্ণমেণ্ট জবৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে সময়মতে লাভ কৰি থাকে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষত কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে, ভাল পালেও কমেণ্ট কৰিব আৰু লগতে বেয়া পালেও কমেণ্ট কৰি জনাব। বন্ধু বান্ধৱীসকল, আহি গ'ল এডমিট কাৰ্ড, অফিচ এছিষ্টেণ্টৰ 5,305টাকৈ পদৰ। আপোনালোকে আজি এডমিট কাৰ্ডকেইখন ডাউনলোড দিলক আৰু আপোনালোকৰ এক্সামটো অনুষ্ঠিত হ'ব 14 আগষ্ট 2021-ত। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে আজিয়ে ডাউনলোড দি ল'ব। এই পৰীক্ষাটো অনুষ্ঠিত কৰিব ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল ছিলেকশ্যন আৰু এই পৰীক্ষাটো হ'ব প্ৰিলিমিনাৰী আৰু পৰীক্ষাটো অনুষ্ঠিত হ'ব 14 আগষ্টত। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড দিব লাগিব অফিচিয়েল ৱেবছাইটত গৈ আৰু লগতে আপোনালোকে ক্লিক কৰিব লাগিব IBPS এডমিট কাৰ্ড লিংকত আৰু তাতে আপোনালোকে ক্লিক কৰিব লাগিব আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অথবা ৰোল নাম্বাৰ আৰু পাছৱৰ্ড তাতে দিব লাগিব আৰু ডেট অফ বাৰ্থ, এনেধৰণৰ যিবিলাক লাগতিয়াল ডকুমেণ্ট আছে অৰ্থাৎ লাগতিয়াল তথ্য আছে আপোনালোকে তাতে ভৰাই পেলাই ক্লিক কৰিব লাগিব। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড দিয়া লিংকটো পাব এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত। গতিকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গৈ ইয়াৰ লিংকটো চাই ল'ব। ক্লিক কৰাৰ পিছত এনেদৰে এটা স্ক্ৰীন অৰ্থাৎ ফোন পেজ আহি পৰে আৰু ফোন পেজটো আহি পৰাৰ পিছতে আপোনালোকে ইয়াতে দুটা অপশ্যন দেখিব, লগিনৰ কাৰণে হিন্দী আৰু ইংৰাজী। তাতে আপোনালোকে হিন্দী বা ইংৰাজী যিকোনো এটা ক্লিক কৰিব আৰু লগতে আপোনালোকৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অৰ্থাৎ ৰোল নাম্বাৰটো ভৰাই দিব লাগিব। তাৰপিছতে আপোনালোকৰ পাছৱৰ্ড অৰ্থাৎ পাছৱৰ্ডটো হ'ব আপোনালোকৰ ডেট অফ বাৰ্থটো আৰু সেইমতে আপোনালোকে ভৰাই দিব লাগিব আৰু নেক্সট যিটো আপোনালোকৰ কেপচা আহিব এই কেপচাটো ভৰাই দিব লাগিব আৰু লগত তাৰপিছত আপোনালোকে লগইন ক্লিক কৰিব লাগিব আৰু যেতিয়া আপোনালোকে লগইন কৰিব তেতিয়া আপোনালোকৰ এডমিট কাৰ্ডখন লাভ কৰিব। আৰু বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰিবলৈ নাপাহৰিব। চেনেলটো যদি প্ৰথম আহিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাবলৈ নাপাহৰিব। ধন্যবাদ। জয় আহোম।